নগাঁও বৰদুৱাৰতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে জন্মগ্ৰহণ কৰি সমগ্ৰ অসমত বা ভাৰতবৰ্ষত নৱবৈষ্ণৱ ধৰ্ম প্ৰচাৰ প্ৰসাৰ কৰিছিল। স্বয়ংজ্ঞানী অসমীয়া হিচাপে অসমীয়া মানুহক শৃংখলাবদ্ধভাৱে নিজৰ জীৱনশৈলী যাপন কৰিবৰ কাৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে এই ঠাইৰ পৰাই শিকাইছিল। গতিকে আমি স্বাভাৱিকতে নগাঁৱলৈ আহি গৌৰৱ অনুভৱ কৰিছো। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে মধ্যকালীন অধিৱেশনৰ প্ৰতিনিধি সভাত এটা বিষয় খুব বেছি চৰ্চা হৈছে। সেই বিষয়টো হ'ল, যোৱা দুদিন ধৰি অসম বিধানসভাত এখন বিল পাছ কৰা হ'ল, এখন নতুন ভূমি নীতি অনা হ'ল। সেই ভূমি নীতিখনত বৰদোৱা আৰু বৰপেটা সত্ৰৰ 5 কিলোমিটাৰ ব্যাসাৰ্ধৰ মাটি কোনো যাতে অখিলঞ্জীয়া মানুহে কিনিব নোৱাৰে তেনেধৰণে এখন আইন পাছ কৰা হ'ল। সেই কথাটো আমি এজন স্বাভিমানী অসমীয়া হিচাপে সমৰ্থন কৰো, গৌৰৱ কৰো। কিন্তু কেৱল মাত্ৰ আমাৰ বৰপেটা সত্ৰ আৰু বৰদোৱা সত্ৰ সংৰক্ষিত হলেই নহব, তাৰ লগে লগে আমাৰ খিলঞ্জীয়া মানুহবিলাকৰ যিবিলাক অস্তিত্বৰ সংকট, সেই অস্তিত্বৰ সংকটো মষিমূৰ কৰিব পাৰিব লাগিব। খিলঞ্জীয়া মানুহক মাটিৰ অধিকাৰ দিবলৈ হলে এনেধৰণৰ যি আইন সমগ্ৰ অসমতে সেই আইন মানিব লাগিছিল। কিন্তু আমি দুৰ্ভাগ্যবশতঃ দেখিলো এই আইনখন ড্ৰাফ্টত মাজুলীৰ কথা আছিল, কিন্তু যেতিয়া বিল হিচাপে ইয়াক পাছ কৰা হল তাত মাজুলীক উদ্ধ কৰা হল, মাজুলীক উঠাই দিয়া হল। এই কথাটোত মাজুলীবাসী ৰাইজেও অপমানিত অনুভৱ কৰিছে আৰু স্বাভিমানী অসমীয়া হিচাপে আমিও অপমানিত কৰিছো। মাজুলী এখন ঐতিহ্যমণ্ডিত ঠাই, বিশ্ব ঐতিহ্য ক্ষেত্ৰ হবলৈ গৈ আছে, তীৰ্থস্থান, সত্ৰীয় সংস্কৃতি, তেওঁলোকক যদি দিবলৈ নাছিল তেনেহলে ডাক্তৰ কিয় আনিছিল? কিন্তু অনতিবিলম্বে মাজুলীকে আদি কৰি যিবিলাক ঐতিহ্যমণ্ডিত ঠাই, সেই ঠাইবিলাকক এনেধৰণে সংৰক্ষণ কৰিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছো। ধৰক সব প্ৰজাতিৰ মাছ আছিলে,